আৰু এবাৰ ৱাক কৰক অসমৰ প্ৰাইড অসমক সমগ্ৰ বিশ্বতে লৈ যোৱা সমগ্ৰ অসমৰ গৌৰৱ লাভলীনা বৰগোহাঁই অসমীয়া সাজ পোছাক পিন্ধি আজি এই যিটো খোজ কাঢ়িছে সেইটোৱে অসমীয়া হেণ্ডলুম প্ৰডাক্টৰ এটা নতুন মাত্ৰা দিব আজি এই অনুষ্ঠানটো সমগ্ৰ দেশতে লাইভ হৈ আছে দিছ প্ৰগ্ৰেম ইজ লাইভ এক্ৰছ দ্য কাণ্ট্ৰি lots of national media personalities are here so I take this opportunity to request Lovlina Borgohain to walk again big round of applause for the pride of Assam Lovlina Borgohain So we have another pride of Assam, Adil Hussain. অসমৰ দজন গুড গৌৰৱ একেলগে গোট খাইছে আমাৰ কাৰণে ইয়াতকৈ আৰু গৌৰৱৰ মুহূৰ্ত হ'ব নোৱাৰে আমাৰ মাজত আছে আদিল হুছেইন যি অসমক সমগ্ৰ বিশ্বত নিবলৈ সক্ষম হৈছে ৰাউণ্ড অফ এপ্লজ ফৰ আদিল হুছেইন আদিল্লা প্ৰথমতে এই গোটেই নৰ্থ ইষ্ট ফেষ্টিভেল প্লেটফৰ্মত আজি লগ পাই আমি খুব ভাল পাইছোঁ আৰু আপুনি এষাৰ কওক মই তাইৰ সন্মুখতনো কি ক'ম she has conquered the world I am just doing some অকমান কিবা কিবি কৰি আছোঁ মই but I'm so happy to be here এই মুহূৰ্তত ইয়াত থিয় হৈ পেলাই মই আপোনালোকৰ লগত কথা পাতিব পাৰিছোঁ আৰু I always am grateful to Shamkanu because he had been always such an inspiration for me because he always inspires me to Adila you can go ahead you can do this but she is the thing you know she is the thing she did that মই Lovlinaৰ ফটো এটা টুইট কৰিছিলোঁ যিদিনাখন she won the medal that I feel like this was your photo so I'm very grateful to be here with her at the same time thank you for inviting me and enjoy the evening thank you Lovlina আজি অসমীয়া কাপোৰ পিন্ধি তোমাক খুব ধুনীয়া দেখিছে আৰু তুমি সদায় মোক কৈছিলা এদিন কৰিব মন আছে বুলি তাই কেতিয়াও ৰেম্পত ৱাক কৰা নাই প্ৰথমবাৰৰ বাবে for the first time she's in the ramp a round of applause for Lovlina Borgohain the showstopper Lovlina এষাৰ ক'বলৈ অনুৰোধ জনাইছোঁ প্ৰথমতে সকলোকে থেংক ইউ কৰিছোঁ ইমান ধুনীয়া আজি ইভিনিঙত মই আজি ইয়াত আহিবলৈ পাই বহুতেই বেছি সুখী হৈছোঁ শামকানু ছাৰে প্ৰথমতে আপোনাক ধন্যবাদ জনাইছোঁ আৰু যিহেতু মই কেতিয়াও এনেকৈ ৰেম্প ৱৰ্ক কৰি পোৱা নাই আৰু আজি প্ৰথম এক্সপিৰিয়েঞ্চ একো ভবা নাছিলোঁ মাত্ৰ ড্ৰেছ পিন্ধি বহুত সোনকালে কৰিব লগা হ'ল মই বেলেগ এটা ইভেণ্টত আছিলোঁ বহুতেই বেছি ভাল লাগিছে আৰু সকলোকে ধন্যবাদ জনাইছোঁ আপোনালোকে যিদৰে মোক মৰম চেনেহ যাচি আছে মই যিহেতু মোৰ মেইন লক্ষ্যটো হয় অলিম্পিকত গ'ল্ড মেডেল জয় কৰি অনাহে যিহেতু মাজে সময়ে অলপ এনজয় কৰিব পাৰি কিন্তু মোৰ